নমস্কাৰ, আজি ফ্ৰুইট চালাডৰ ৰেচিপি লৈ আহিছোঁ। তেন্তে আহক এই ফ্ৰুইট চালাডটো কেনেকৈ বনাই আমি চাওঁ। তাৰ বাবে মোক যিখিনি সামগ্ৰী লাগিব তাৰ ভিতৰতো এইখিনি মই আপেল লৈ লৈছোঁ। আপেলখিনি কাটি ল'লোঁ সৰু সৰুকৈ, লগত খিচমিচ, কাজু, চেৰি আৰু এইখিনি চেনি লৈছোঁ। চেনিখিনি মই গুড়ি কৰি লৈছোঁ। আৰু এইটো মই ক্ৰীম লৈছোঁ, আমুল ক্ৰীম। আপোনালোকে যদি ঘৰত বনোৱা ক্ৰীমো থাকে সেই ক্ৰীমো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। তেন্তে আহক আমি ফ্ৰুইট চালাডখিনি বনাবলৈ আৰম্ভ কৰোঁ। তাৰ বাবে মই এনেকুৱা বাতি এটা লৈছোঁ। এতিয়া মোৰ যি ক্ৰীমখিনি আছিলে ক্ৰীমখিনি ইয়াত উলিয়াই লৈছোঁ। গৰমত এই ফ্ৰুইট চালাডটো খাবলৈ খুবেই ভাল আৰু ল'ৰা ছোৱালীয়েও খাই খুব ভাল পাব, কাৰণ এইটো এটা আইচক্ৰীমৰ নিচিনাই। আইচক্ৰীমৰ নিচিনাই লাগে, খাবলৈও বহুত সোৱাদ লগা। এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি লওঁ এখন চামুচেৰে। ভালকৈ অকণমান মিক্স কৰি লৈছোঁ। আৰু এতিয়া ইয়াত মোৰ যিখিনি ফ্ৰুইটছ আছে সেইখিনি মই ইয়াত দি দিম। একেবাৰে সহজ, বনাবলৈও সহজ আৰু খাবলৈও খুব সোৱাদ লগা। মই যিখিনি ইয়াত ফ্ৰুইটছ আছে, আপেল আছে, আপোনালোকে বিচাৰিলে বেলেগ বেলেগ ফ্ৰুইটছো ইয়াত এড কৰিব পাৰিব। খিচমিচ, কাজু আৰু যিখিনি চেৰি। এইখিনি প্ৰথমতে ভালকৈ মিক্স কৰি লওঁ। ইয়াত বিচাৰিলে আপোনালোকে ইলাচি দিব পাৰে, ইলাচি গুড়ি। এতিয়া চেনি আন্দাজমতে দিব। মোক যিমান প্ৰয়োজন মই চেনি সিমান ল'ম, কাৰণ চাই ল'ব লাগিব যাত আমাৰ ইয়াত, কাৰণ ফ্ৰুইটছত এটা মিঠা এটা ফ্লেভাৰ থাকে, মিঠা সোৱাদ এটা থাকে। সেইটো কাৰণে আমাক চেনি প্ৰয়োজন যিমান হ'ব আমি সিমানখিনিয়ে ল'ম, কাৰণ মিঠাটো একেবাৰে বৰ বেছি হ'লেও আমাৰ খাই ভাল নালাগিব। এইখিনি মই এনেকৈ ভালকৈ মিক্স কৰি ল'লোঁ। আৰু এতিয়া এইখিনি মই ফ্ৰিজত থৈ দিম। যেতিয়ালৈকে এইখিনি ভালকৈ ঠাণ্ডা হয় তেতিয়াহ'লে সিমানখিনিলৈকে মই এইখিনি ফ্ৰিজত থৈ দিম। আৰু ফ্ৰিজত থোৱাৰ পিছত যেতিয়া এইখিনি পূৰা সম্পূৰ্ণ ঠাণ্ডা হ'ব তেতিয়া আমি এইখিনি ছাৰ্ভ কৰিব পাৰিম।